নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আমি আগৰ পাঠত সংখ্যাৰেখাৰ বিষয়ে পঢ়িছিলোঁ। মই পুনৰ তোমালোকক সংখ্যাৰেখাৰ ধাৰণাটো দিব বিচাৰিছোঁ, তোমালোকে পাঠটো মন দি শুনিবা। আৰু পাঠটোত যিখিনি কথা আমাৰ আলোচনা হ'ব, আমি পিছৰ যিখিনি অনুশীলনী আছে অনুশীলনীত আমি কৰিবলৈ পাম, সেইকাৰণে ভালদৰে বুজি ল'বা। এতিয়া চোৱা, আমাৰ পাঠ ছয়ত দিছিলে সংখ্যাবোৰ আমি কেনেধৰণে সংখ্যাৰেখাত প্ৰকাশ কৰিব পাৰোঁ। আগতেই কৈছিলোঁ যে সংখ্যাৰেখাত প্ৰতিটো সংখ্যা সমান সমান দূৰত্বত লিখা হয়। এতিয়া আমি চাম এই সংখ্যাবিলাক মই শূন্যৰ পৰা ষোল্ললৈকে লিখিলোঁ বা বিছলৈকে মই লিখি ল'লোঁ। এতিয়া আমি কি কৰিম, বিছলৈকে লিখাৰ পিছত আমি সংখ্যাবিলাকক দুই ঘৰৰ মূৰে মূৰে আমি চাম। শূন্যৰ পৰা আমি দুঘৰকে জঁপিয়াই চাম, দুই দুঘৰ জঁপিয়ালে চাৰি, ছয় দুঘৰ জঁপিয়ালে আঠ, আঠৰ পৰা দহ, দহৰ পৰা বাৰ, বাৰৰ পৰা চৈধ্য, দুঘৰ দুঘৰ আৰু ষোল্ল, এনেদৰে ওঠৰ, বিছ, এইধৰণে দুঘৰ জঁপিয়াই আমি সংখ্যাবিলাক পাব পাৰিলোঁ। সেইবিলাক কি পালোঁ আমি দুঘৰ জঁপিয়াই? দুই পালোঁ, চাৰি, ছয়, দহ, বাৰ, চৈধ্য, ষোল্ল, ওঠৰ আৰু বিছ। ঠিক তেনেধৰণে আমি তিনিঘৰ জঁপিয়াম, তিনিঘৰ জঁপিয়ালে আমি চাম এক, তিনিঘৰ জঁপিয়ালে কিমান পালোঁ আমি, এক, দুই, তিনি। আকৌ তেনেধৰণে তিনিঘৰ জঁপিয়ালোঁ সাত, সাতৰ পৰা তিনিঘৰ জঁপিয়ালোঁ দহ, দহৰ পৰা তিনিঘৰ জঁপিয়ালোঁ তেৰ, তেৰৰ পৰা এনেধৰণে আমি তিনিঘৰ জঁপিয়ালোঁ ষোল্ল। এতিয়া চোৱা, এই সংখ্যাবিলাকক আমি কি পালোঁ এনেধৰণে আমি লিখিব পাৰোঁ, এক, চাৰি, সাত, দহ, এইধৰণে আমি সংখ্যাবিলাক তিনিঘৰ জঁপিয়াই পালোঁ। আকৌ যদি আমি ওলোটাকৈ জঁপিয়াম দুঘৰকৈ, ধৰি লোৱা বিছ, ঊনৈছ, ওঠৰ, ষোল্ল, চৈধ্য, বাৰ, দহ, আঠ, ছয়, চাৰি, দুই, এইধৰণে আমি লিখিব পাৰিম। ওলোটাকৈ আহিছোঁ এই সংখ্যাবিলাক ডাঙৰৰ পৰা আমি সৰুলৈ এনেকৈ দুঘৰ জঁপিয়াই আহিছোঁ। এইবিলাকত আমি গৈছিলোঁ সৰুৰ পৰা ডাঙৰলৈ তিনিঘৰকৈ জঁপিয়াই, এইবিলাক গৈছিলোঁ সৰুৰ পৰা ডাঙৰলৈ দুঘৰকৈ জঁপিয়াই। এইবাৰ আমি ডাঙৰৰ পৰা সৰুলৈ তিনিঘৰ জঁপিয়াই আহিম, ধৰি লোৱা ঊনৈছ, ঠিক তেনেধৰণে তিনিঘৰ ষোল্ল, তেৰ, দহ, সাত, ছয়, এইধৰণে আমি তিনিঘৰ জঁপিয়াই আহি কি সংখ্যা পালোঁ আমি সংখ্যাৰেখাখনত দেখা পালোঁ। এতিয়া আমাৰ পিছৰ কথা হ'ল কি, ইয়াত আমাৰ পাঠটোত আছে যে এঘাৰৰ পৰা বিছলৈ সংখ্যাবোৰ সৰুৰ পৰা ডাঙৰলৈ সজোৱা। তোমালোকে নিশ্চয় পাৰিবা এঘাৰৰ পৰা বিছলৈ সংখ্যাবিলাক সজাবলৈ হ'লে তোমালোকে সংখ্যাবিলাক চিনি পোৱা, চিনি পোৱাৰ পিছত তাক ধুনীয়াকৈ লিখি ল'লা বা মনত ল'লা, লৈ কি কৰিব লাগে, এঘাৰৰ পৰা বিছলৈ সংখ্যাবোৰ সৰুৰ পৰা ডাঙৰলৈ, সৰুৰ পৰা ডাঙৰলৈ হ'লে এঘাৰ, বাৰ, তেৰ, চৈধ্য, পোন্ধৰ, ষোল্ল, সোতৰ, ওঠৰ, ঊনৈছ, বিছ। আকৌ কৈছে এঘাৰৰ পৰা বিছলৈ সংখ্যাবোৰ ডাঙৰৰ পৰা সজোৱা, ডাঙৰৰ পৰা সৰুলৈ যোৱা। আটাইতকৈ ডাঙৰ সংখ্যাটো হ'ল বিছ, তেনেধৰণে ওলোটাকৈ আহিলা ঊনৈছ, ওঠৰ, সোতৰ, ষোল্ল, পোন্ধৰ, চৈধ্য, তেৰ, এনেধৰণে আমি ডাঙৰৰ পৰা সৰুলৈ সজাব পাৰিলোঁ। এতিয়া চোৱা, তলৰ খালী বাকচবোৰ পূৰ কৰা, কি আছে, তেৰতকৈ এক বেছি, তেৰতকৈ এক বেছি, অৰ্থাৎ আমি আগৰ অধ্যায়ত পাই আহিছোঁ যে বেছি হ'লে আমি কি কৰোঁ, যোগ কৰোঁ। তেৰতকৈ এক বেছি বুলি ক'লে, ধৰা তোমাৰ হাতত তেৰটা মাৰ্বল আছে, তাতে এটা আৰু তোমাৰ বন্ধুৱে দি দিলে, তোমালোকৰ কিমান হ'ল, তেৰ একে, তাৰ পিছৰ সংখ্যা চৈধ্য হ'ল। আমি তেৰতকৈ এক বেছি কিমান পালোঁ, চৈধ্য। ঠিক তেনেধৰণে ষোল্লতকৈ এক কম, ধৰি লোৱা ষোল্লতকৈ এক কম, বুজিব পাৰি যে ষোল্লতকৈ এক কম বুলি ক'লে আমি
ষোল্লৰ পৰা এক বিয়োগ, অৰ্থাৎ তাৰ আগৰ সংখ্যাটো পোন্ধৰ। ইয়াৰ পৰা বুজা যায় যে এক বেছি হ'লে সংখ্যাটোতকৈ পিছৰ সংখ্যাটো হয়, এক কম হ'লে সংখ্যাটোতকৈ আগৰ সংখ্যাটো হয়। এইধৰণে তোমালোকে তিনি নম্বৰটো কৰিবা। তাৰপিছত চাৰি নম্বৰটো দিয়া আছে কি, ডাঙৰ সৰু চিন, এইবিলাক আমি আগত পাই আহিছোঁ, তথাপিও তোমালোকক দেখাব বিচাৰিছোঁ। এইটো চোৱা, এঘাৰ দহ। এতিয়া আমি ইয়াত কোনটো সংখ্যা ডাঙৰ নিজে দেখা পালোঁ যে এঘাৰটো দহতকৈ ডাঙৰ। এইধৰণে আমি বাকীকেইটা কৰিম। তলত দেখুওৱাৰ ধৰণে খালী ঠাই পূৰ কৰা। ইয়াত সংখ্যাটো লিখিব কৈছে, তাতেই যে এক দহ এক এঘাৰ, এক দহ তিনি তেৰ, এক দহ চাৰি ছয় ষোল্ল, এক দহ চাৰি চৈধ্য, এক দহ, এইধৰণে এই অধ্যায়ৰ এইখিনি অংক তোমালোকে কৰিব পাৰিবা। তলৰ বাকচবোৰত দিয়া বস্তুবোৰ গণনা কৰি পোৱা সংখ্যাটো কাষৰ খালী বাকচত লিখা। তোমালোকে এইবিলাক যে দেখিছা, এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ, আমি কিমান পালোঁ? বাৰ। খালী বাকচত আমি লিখিলোঁ বাৰ। তেনেধৰণে তোমালোকৰ এখন চাৰ্ট দিয়া আছে, পেঞ্চিল, ঘড়ী, চশমা, এৰোপ্লেন, ইয়াত হিচাপ কৰি কিমান পোৱা খালী বাকচত পেঞ্চিলেৰে লিখিবা, কলমেৰে নহয় পেঞ্চিলেৰে লিখিবা। আকৌ ইয়াত দিছে তলৰ সংখ্যাৰেখাবোৰত থকা খালী বাকচত কি সংখ্যা বহিব লিখা। এইটো ইয়াত দেখাই আছে, শূন্য, এক, দুই, তিনি, ইয়াত নাই, চাৰি, পাঁচ, বুজি পালা? এইটো চোৱা, বাৰ, তেৰ, চৈধ্য, পোন্ধৰ, ষোল্ল নাই, সোতৰ। এইধৰণে এইখিনি তোমালোকক আজি মই কৰিবলৈ দিলোঁ। তোমালোকে ইয়াৰ উপৰিও নেওতাখন পঢ়িছানে? মই কৈছিলোঁ আগৰ পাঠতে, নেওতা নহ'লে অংক কৰিব নোৱাৰে। সদায় ৰাতিপুৱা খুব চিঞৰি চিঞৰি নেওতাখন স্পষ্টকৈ পঢ়িবা, যাতে সকলোৱে শুনে, ভুল হ'লে শুধৰাই দিব পাৰে। এতিয়া আমি এই সংখ্যা ইয়াত যিমানবিলাক আছে এইবিলাক তোমালোকে এই কিতাপখনতে নিজে পেঞ্চিলেৰে কৰিবা। তলৰ প্ৰতিটো সংখ্যাৰ আগৰ সংখ্যাটো লিখা, ছয়, ছয় আগত পাঁচ, ওঠৰ, ওঠৰ আগত সোতৰ। তলৰ প্ৰতিটো সংখ্যাৰ পিছৰ সংখ্যাটো লিখা, দহ, দহৰ পিছত আমি জানো এঘাৰ, সাতৰ পিছত আঠ, সোতৰ পিছত ওঠৰ। তলৰ সংখ্যাবোৰৰ মাজৰ সংখ্যাটো লিখা, মাজৰ সংখ্যাটো আমি চাই ল'লোঁ, এইপিনে তিনি আছে, পাঁচ আছে, মাজত চাৰি, তিনি চাৰি পাঁচ, এইটো চোৱা, দহ, এঘাৰ, বাৰ, এইটো নিশ্চয় আজি কৰি শেষ কৰিব পাৰিবা বুলি মই ভাবি আছোঁ, আৰু পাৰিবা। সংখ্যাবিলাক তলৰ প্ৰতিটো সংখ্যাৰ আগৰ আৰু পিছৰ সংখ্যা দুটা লিখা, তোমাক দিছে আঠ, আগৰ সংখ্যাটো এক সৰু, সাত, এক বেছি ন, দহ, এক সৰু, দহতকৈ এক কম, ন, এক বেছি এঘাৰ, এক ন দহ এঘাৰ, এইটো। তাৰপিছত কৈছে কাষৰ চিত্ৰটোত কিমানটা তিনিকোণীয়া আছে লিখা, তিনিকোণীয়া কিমানটা আছে মই দেখাই দিছোঁ, চোৱা। আমি ছবিটো ভাল ধৰণে নিৰীক্ষণ কৰিব লাগিব, ছবিটো ভাল ধৰণে চাই ল'ব লাগিব, চাই লৈ আমি উলিয়াম যে তাত তিনিকোণীয়া কিমান আছে। তিনিকোণীয়া মানে তিনিটা চুক, ধৰি লোৱা এইটো এটা চুক, এইটো এটা চুক, এইটো এটা চুক, এইটো তিনিকোণীয়া আকৃতি, গতিকে ইয়াক আমি এটা পালোঁৱেই। ঠিক তেনেধৰণে আকৌ যদি ইয়াৰ মাজত আৰু এটা দি দিলোঁ, আমি দুটা হ'ল, এইটো হ'ল এটা তিনিকোণীয়া, তিনি, চাৰি, পাঁচ, বস্তুবোৰ এনেধৰণেৰে উলিয়াবলৈ যত্ন কৰিবা। কাষৰ চিত্ৰটোত কিমানটা তিনিকোণীয়া আছে, এই যে তোমাৰ ইয়াত যিটো খালী ঠাই দিয়া আছে ইয়াত পোৱা সংখ্যাটো ইয়াত লিখি দিয়া। এইটো পৰীক্ষাটো যদি তোমালোকক এনেধৰণে দিয়া থাকে, এই খালী বাকচটো ইয়াত কিমান পালা এইটো হিচাপ কৰি, প্ৰথমতে এইটো আমি চালোঁ, এক, এইটো দুই, এইটো তিনি, এইটো চাৰি, এইটো পাঁচ, ঠিক তেনেধৰণেৰে এইফালে আছে
তলৰ চিত্ৰটোত কিমানটা চাৰিকোণীয়া আছে, চাৰিকোণীয়া ছবিটোত কেনেকৈ কৰিবা? চাৰিকোণীয়া ছবিটোত প্ৰথমতে আঁকি চালোঁ আমি, এইটো এটা এক, মাজতে দুভাগ কৰি দিলত আমাৰ কেইটা হ'ল, দুই তিনি চাৰি পাঁচ, খালী বাকচত লিখিলা। তাৰ পাছত কথা কৈছে কি, সংখ্যাৰেখাৰ সহায়ত তলৰ উত্তৰবোৰ দিয়া, তিনিতকৈ ন কিমান ডাঙৰ। তাৰমানে আমি দেখা পালোঁ যে তিনিতকৈ নটো ডাঙৰ, কিন্তু কিমান ডাঙৰ সংখ্যাৰেখাটো চাব পাৰা, বা আমি দেউতাৰ সহায়তো চাব পাৰোঁ তিনি ঘৰৰ পৰা আমি চাৰিলৈ কিমান যাম, তিনি ছয় নলৈ, তিনি চাৰি পাঁচ ছয় সাত আঠ ন, কিমান হ'ল, এক দুই তিনি চাৰি পাঁচ ছয়, অৰ্থাৎ তিনিতকৈ ন ডাঙৰ, ওপৰত হ'ব ছয়। তেনেকৈ বিশতকৈ ষোল্ল কিমান সৰু, ষোল্ল, বিশতকৈ ষোল্ল। আমি যদি ওলোটাই আহোঁ, বিশ ঊনৈছ ওঠৰ সোতৰ ষোল্ল, বিশটো আমি পাবলৈ কি কৰিলোঁ, কিমান পালোঁ, ষোল্ল সোতৰ ওঠৰ ঊনৈছ, এইটো ধৰি লোৱা বিশ। এতিয়া আমি দেখা পালোঁ যে ষোল্লতকৈ বিশতকৈ ষোল্ল কিমান সৰু, আমি ওলাই কৰিলে চাৰি সৰু। এনেধৰণে তোমালোকে এইবিলাক এই পাঠটো কৰি পেলাবা, আৰু বেছি নিদিওঁ, এই পোন্ধৰ নম্বৰটো পাৰিলে কৰিবা, তাৰপিছত মই নালাগে, পোন্ধৰৰ পৰা এই চৈধ্যলৈকে আজি ঘৰত এইখিনি কৰিবা, তাৰপিছৰ পাঠত আমি এইডোখৰ আকৌ আলোচনা কৰিম। ধন্যবাদ, ভালদৰে পঢ়িবা।